আন্দোলন বা ৰাজপথত শ্লোগান এটা চিৰ পৰিচিত অসমবাসীৰ বাবে এটা শব্দ কাৰণ শ্লোগান নহ'লে বা আন্দোলন নহ'লে অসমবাসীয়ে কেতিয়াও নিজৰ নাৰ্যপ্ৰাপ্য অধিকাৰ সাব্যস্ত কৰিব নোৱাৰে বা আজৰি আনিব নোৱাৰে এই শ্লোগানেৰে আচলতে অসমবাসীৰ সমস্যা কিমান সমাধান হৈছে সি এক অন্য বিষয়ৰ প্ৰশ্ন কিন্তু এই শ্লোগানৰ সমান্তৰালভাৱে এগৰাকী ছাত্ৰ নেতাই এক সমাজত উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে বা এটা আদৰ্শস্বৰূপ হৈ পৰিছে আৰু সেইগৰাকী ছাত্ৰ নেতা হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলাইগাঁও আঞ্চলিক সমিতিৰ সভাপতি পংকজ চহৰীয়া পংকজ চহৰীয়াই প্ৰায় দহ বিঘা মাটিত সৰিয়হৰ খেতি কৰি তেখেতে সমাজত এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে বা যুৱ প্ৰজন্মক এক পথৰ সন্ধান দিছে কাৰণ মাটি আৰু মানুহৰ লগত যেতিয়াই সম্পৰ্ক বিচ্ছিন্ন হ'ব তেতিয়া এটা জাতি কেতিয়াও জীয়াই থাকিব নোৱাৰে আৰু সেইকাৰণে মাটি আৰু মানুহৰ মাজৰ যি এক নিৰৱচ্ছিন্ন সম্পৰ্ক বা এক নিবিড় সম্পৰ্ক সেই নিবিড় সম্পৰ্কক এক মাত্ৰা প্ৰদান কৰিছে এইগৰাকী পংকজ চহৰীয়া যিগৰাকী ছাত্ৰ নেতা তেখেতে সমাজৰ উন্নয়নৰ কাৰণে সমান্তৰালভাৱে যি আন্দোলন কৰিব লাগে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে সেই আন্দোলন কৰাৰ লগে লগে তেওঁ এই কিন্তু এ এডৰা মাটিত খেতি কৰি বিভিন্ন ধৰণৰ অকল সৰিয়হ হৈ নহয় বিভিন্ন খেতি কৰি কিন্তু সমাজত এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে এয়া চাওক সুন্দৰ এটা পৰিৱেশ এয়া সৰিয়হ এতিয়া ফুলি উঠিছে এয়া সৰিয়হ এতিয়া পকিবৰ হৈছে এই এডৰা মাটি মোৰ সহযোগী সতীৰ্থ ভিডিঅ' জেনেৰেলত গিৰ দাফাই দেখুৱাইছে চাওক কিমান ধুনীয়া এক হালধীয়া এয়া সেউজীয়া এক পৰিৱেশ যিটো পৰিৱেশ আপোনাক সহজতে আকৃষ্ট কৰিব পাৰে উদ্বুদ্ধ কৰিব পাৰে আৰু এইগৰাকী যুৱক হৈছে পংকজ চহৰীয়া মই পংকজ চহৰীয়াৰ পৰা কিছু মনৰ বতৰা জানিবৰ কাৰণে চেষ্টা কৰিম আপুনি এগৰাকী ছাত্ৰ নেতা হৈও ৰাজপথত যি আন্দোলন সেই আন্দোলনৰ সমান্তৰালভাৱে আপুনি এই কামত কিন্তু মনোনিৱেশ কৰিছে এই প্ৰেৰণা উৎসাহ কেনেকৈ পাইছে আপুনি হয় আচলতে যিটো সময়ত মূল্যবৃদ্ধিয়ে ৰাইজক কুঙা কৰি পেলাইছে তেনেস্থলত মই এটা সিদ্ধান্ত ললোঁ এইবাৰ মাটিও অলপ ৰুব নোৱাৰিলোঁ নোৱাৰাৰ ফলত আঠ দহ বিঘা মাটিত মই এইবাৰ সৰিয়হৰ খেতি লগাইছোঁ সৰিয়হখিনি ভালেই হৈছে মাঘ বিহুৰ আগত মই সৰিয়হৰ এই মিঠাতেল বিক্ৰী কৰিব পাৰিম আপুনি বিঘাত কিমানমান খৰচ হৈছে মোৰ বিঘাত আঠাইছশ টকাকৈ খৰচ হৈছে এতিয়ালৈকে আৰু তোলা মৰা এইখিনি থাকিব এই বৰ বিশেষ খৰচ নহয় আৰু নৱপ্ৰজন্ম ওলাই আহিব লাগে কৃষি কৰ্মত জড়িত হ'ব লাগে আপুনি কিমান বিঘাই প্ৰতি কিমান কেইমোন মান আপুনি আশা কৰিছে প্ৰতি বিঘা মাটিত আপুনি সৰিয়হ মইতো সাত আঠ মোনকৈ আশা কৰিছোঁ বিঘাত পাৰ বিঘাত দহ বিঘামান মাটিত যিহেতু ইয়াৰ উপৰি মই আলু খেতি কৰিছোঁ আদা খেতি কৰিছোঁ তামোলৰ বস্তিত মই কাজিনেমু লগাইছোঁ এই এনেকৈ পাই খেতি লগাইছোঁ আৰু সমান্তৰালভাৱে মুৰ্গীৰ ফাৰ্ম আছে হাঁহৰ ফাৰ্ম আছে হয় সৰুকৈ মোৰ এখন এই লোকেল কুকুৰাৰ ফাৰ্ম আছে আৰু মই এটা প্লেনিং কৰি আছো জানুৱাৰীৰ পৰা ষ্টাৰ্ট কৰিম ছাগলী ফাৰ্ম এখন উন্নত প্ৰজাতিৰ হয় আপুনি এই গোটেই কামটোৰ পৰা আপুনি কেনেকৈ প্ৰেৰণা পাইছে যিহেতুকে ৰাজপথত কিন্তু আমি সমান্তৰালভাৱে আন্দোলন কৰিবও লাগিব আৰু আমি কিন্তু কৃষি কৰ্মৰ লগতো জড়িত হ'ব লাগিব হয় আচলতে দহ ৰাতিপুৱা দহ বজালৈকে মই ঘৰত টাইম দিওঁ দহটাৰ দহটা বজালৈকে টাইম দিওঁ এঘাৰটা বজাত ওলাই যাওঁ ৰাইজৰ সমস্যা হৈ মাত মাতি আছোঁ আৰু লগতে কৃষি কৰ্ম চলাই গৈ আছোঁ যদি সকলো যুৱ প্ৰজন্ম ওলাই আহে তেনেহ'লে নিশ্চয় অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত এটা কিন্তু যোগাত্মক প্ৰভাৱ পৰিব নিশ্চয় মূল্য বৃদ্ধিয়ে ৰাইজক কুঙা কৰিব নোৱাৰে যদি যদি অলপ অলপ খেতি কৰে নিজৰ চলিব পৰাকৈ খাব পৰাকৈ যদি কৰে নিশ্চয় মানে মূল্য বৃদ্ধিয়ে কুঙা কৰিব নোৱাৰে ৰাইজক যেতিয়া আপোনাৰ কৰোণা বা আপোনাৰ যেতিয়া লকডাউন হৈছিলে তেতিয়াই আপুনি এই প্ৰেৰণাটো বা উৎসাহটো পাইছে হয় কৰোণাৰ পৰা কৰোণা যেতিয়া ক'ভিডৰ বন্ধ হ'ল তেতিয়াৰ পৰা মই আৰম্ভ কৰিছোঁ তামোলৰ দুভোগ বস্তি লগাইছোঁ তাতে নেমু গছ লগাইছোঁ এতিয়া

নিশ্চিতভাৱে আচলতে যি এই দহ বিঘা মাটিত এখেতে খেতি কৰিছে এই দহ বিঘা মাটিৰ পৰা কমেও আশী নব্বৈ মোনমান তেখেতে সৰিয়হ ইয়াৰ পৰা উৎপাদন কৰিব পাৰিব এই আশা প্ৰকাশ কৰিছে আৰু প্ৰতি বিঘা মাটিত ইতিমধ্যে তেওঁ আঠাইছশ টকাকৈ খৰচ হৈছে আৰু তোলাৰ সময়ত বা মৰাৰ সময়ত কিছু হয়তো খৰচ হ'ব চাওক এটা সুন্দৰ পৰিৱেশ যিটো পৰিৱেশত এয়া থাকিবৰ কাৰণে আপোনাৰ অনায়াসে মন যাব আপুনি নিশ্চয় নিজক ইয়াত বিলীন কৰিবৰ কাৰণে আপুনি হয়তো ইচ্ছা প্ৰকাশ কৰিব এটা সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশটো ৰচনা কৰিছে বা এই পৰিৱেশটো যুগুত কৰিছে এইগৰাকী চাওক ছাত্ৰ নেতাই মই তেখেতৰ সতীৰ্থক এগৰাকীমান আছে এগৰাকী সতীৰ্থ আছে মই সতীৰ্থ এগৰাকীৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম মাটি আমাৰ পথাৰ আমাৰ বজাৰ আমাৰ এই শ্লোগান সকলোতে কিন্তু এতিয়া বিৰাজমান সকলোৱে জানে তাৰ মাজত কিন্তু আপোনালোকৰ এগৰাকী সতীৰ্থই এটা সুন্দৰ নিদৰ্শন দাঙি ধৰিছে কি ক'ব আচলতে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মই এগৰাকী সভাপতি আৰু যিগৰাকী আপোনালোকে আজি নিউজ বজাব আহিছে বা নিউজ নিউজ আপোনালোকে কৰিব আহিছে এইগৰাকী তেওঁ হ'ল পংকজ চহৰীয়া সাধাৰণ সম্পাদক আচলতে মোৰ বৰ বিশেষ মাটি নাই সেইকাৰণে মই খেতিখিনি কৰিব পৰা নাই আৰু যিখিনি আছে সেইখিনি ধান খেতিয়ে কৰি মানে হেৰি কৰিছোঁ চলি আছোঁ এতিয়া কথাটো হ'ল এই সাধাৰণ সম্পাদিক সম্পাদকগৰাকীলৈ আমি গৌৰৱান্বিত কাৰণ এইকাৰণে গৰ্ণমেণ্টত তেখেতে এজন সাধাৰণ সম্পাদকে যথেষ্টখিনি এটা সংগঠনৰ দায়িত্ব থাকে দায়িত্ব থকাৰ স্বত্তেও তেওঁ এই এনেকুৱা ধৰণৰ কামখিনি কৰি কৰি কিনে আগবাঢ়ি গৈ আছে সাধাৰণ সম্পাদক গৰাকীয়ে আমাৰ সাধাৰণ সম্পাদকগৰাকীয়ে বেহাৰৰ খেতি কৰিছে আলু খেতি কৰিছে কাজিনেমুৰ খেতি কৰিছে কুকুৰাৰ ফাৰ্ম আছে জানুৱাৰীত তেখেতে এখন এই ছাগলী ফাৰ্ম নতুনকৈ খুলিব বিভিন্ন ধৰণৰ তেখেতে খেতিসমূহ কৰি গৈ আছে আমি অকল পংকজ চহৰীয়াই নহয় অকল ময়ো অৰ্থাৎ ময়ো মোৰ যিখিনি মাটি আছে সেইখিনি কৰিবৰ কাৰণে মই চেষ্টা কৰিম সৎ ব্যৱহাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু আমাৰ যুৱ ছাত্ৰ পৰিষদৰ প্ৰত্যেকগৰাকী সদস্যকে কৈছোঁ প্ৰত্যেক অকল যুৱ ছাত্ৰ পৰিষদৰে নহয় আমাৰ যিখিনি নৱ নৱপ্ৰজন্ম আছে যিসকলৰ মাটি আছে তেখেতসকলে মাটিখিনি পেলাই নথৈ এটা সৎ ব্যৱহাৰ কৰাৰ ব্যৱস্থা কৰক তেতিয়াহ'লে কিন্তু মূল্যবৃদ্ধিয়ে আমাক কোনো কাৰণত হেৰি কৰিব নোৱাৰে কওঁ আকৌ বা আমি মূল্যবৃদ্ধি মূল্যবৃদ্ধি হৈছে বুলি আমি ধৰক কৈ আছোঁ কিন্তু সমান্তৰালভাৱে বহিৰাগতৰ যিটো আক্ৰমণ ই কিন্তু এটা অৰ্থনৈতিক আক্ৰমণো হৈছে কেৱল তেওঁলোকে মাটি দখল কৰিছে খেতি কৰিছে তাৰ পৰা কিন্তু আমি বহিৰাগতক খেদিবৰ কাৰণে এটা কিন্তু সদায় আন্দোলন চলি আছে আচলতে এইটো প্ৰকাৰেও কিন্তু বহিৰাগতক কিছু পৰিমাণে আমি খেদিব পাৰিম বা ইয়াৰ পৰা আমি তেওঁলোকক বহু পৰিমাণে আমি কিন্তু না নাই এইটো এইটো কথা আপুনি যিখিনি কৈছে সেইখিনি স্পষ্ট কথা একদম স্পষ্ট কথা যে বহিৰাগতক খেদিবলৈ হ'লে নিজে খেতি কৰিব লাগিব নিজে অলপ কষ্ট কৰিব লাগিব আজিকালিতো হাল গৰুৰ বৰ্তমান প্ৰয়োজন নাই এতিয়া ট্ৰেক্টৰ ওলাইছে ট্ৰেক্টৰেৰে ধুনীয়াকৈ আমি খেতিখিনি ধুনীয়াকৈ কৰিব পাৰোঁ উন্নত উন্নয়নমূলক এই কিছুমান যান্ত্ৰিক বস্তু আহিছে সেই বস্তুবিলাক ব্যৱহাৰ কৰি দিলে আমি নিশ্চয় আনন্দ আমি পংকজ চহৰীয়াৰ যিটো নিৰ্দৰ্শন দাঙি ধৰিছে সেই নিদৰ্শন যদি আমিও যদি মই বিশেষকৈ মোৰ নিজৰ কথাই কৈছোঁ ময়ো যদি এইবাৰ মই আহাবাৰৰ পৰা এইটো তাৰমানে নতুনকৈ আকৌ এটা নতুন এটা পচন্দ পৰিকল্পনা হাতত লৈছোঁ যে আহাবাৰৰ পৰা ময়ো কৰিম হয় প্ৰতিজন যুৱকৰ আচলতে দায়বদ্ধতা আছে যে অসমীয়া মানুহক বচাবৰ কাৰণে হ'লে অসমক বচাবৰ কাৰণে হ'লে আচলতে মাটি আৰু মানুহৰ লগত এটা সম্পৰ্ক আমি নিবিড় কৰিব লাগিব কাৰণ লাহে লাহে এই অসমীয়া জাতিটোৰ মাটিৰ লগত যি সম্পৰ্ক থাকিব লাগিছিল ধৰিত্ৰীৰ লগত যিটো সম্পৰ্ক থাকিব লাগিছিল সেয়া আচলতে ছিন্ন হৈ পৰিছে বুলি ক'ব লাগিব আচলতে মাটি আৰু মানুহৰ এক অভিন্ন সম্পৰ্ক আছে আৰু এই অভিন্ন সম্পৰ্ককে বজাই ৰাখি এইগৰাকী পংকজ চৌহীয়া নামৰ ছাত্ৰ নেতাই যি উৎকৃষ্ট সমাজৰ নিদৰ্শন দাঙি ধৰিছে সেই নিশ্চিতভাৱে আন যুৱ প্ৰজন্মকো আকৰ্ষিত কৰিব বুলি আমি আশা প্ৰকাশ কৰিব পাৰোঁ